নমস্কাৰ আৰম্ভ কৰিছো দ্ৰুত সংবাদ ষ্টুডিঅত মই ৰশ্মিতা গোস্বামী দুদিনীয়া ভ্ৰমণসূচীৰে অসমত উপস্থিত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী মঙলবাৰে গুৱাহাটীৰ বিজুলী কলিতা মেধিৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলালে প্ৰধানমন্ত্ৰীয়ে নিশাটো কইনা ধৰাৰ গেষ্ট হাউচত কটায় প্ৰধানমন্ত্ৰীয়ে নলবাৰীত ফণীভূষণ চৌধুৰী হৈ আজি নিৰ্বাচনী প্ৰচাৰ চলাব দেশৰ প্ৰধানমন্ত্ৰী সন্ধিয়া বৰঝাৰ বিমানবন্দৰত প্ৰধানমন্ত্ৰী মোদীক আদৰণি জনাই মুখ্যমন্ত্ৰীয়ে মুখ্যমন্ত্ৰীৰ লগতে বিমানবন্দৰত আদৰণি জনালে মন্ত্ৰী অতুল বৰা ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাই বৰঝাৰৰ পৰা জি এছ ৰোডেৰে কইনা ধৰালৈ যায় প্ৰধানমন্ত্ৰী মোদী মালিগাঁও হৈ জি এছ ৰোডেৰে গুৱাহাটীত প্ৰৱেশ প্ৰধানমন্ত্ৰী মোদীৰ প্ৰধানমন্ত্ৰীক আদৰিবলৈ কেইবা সহস্ৰাধিক লোক সমবেত হল পথৰ দুয়োকাষে প্ৰধানমন্ত্ৰীক চাবলৈ জি এছ ৰোডৰ দুয়োকাষে ভিৰ কৰিলে অজস্ৰজনে প্ৰধানমন্ত্ৰীক সংগ দিলে মুখ্যমন্ত্ৰীয়ে চেনীৰ বোজাত দলং ভাগি তলত পৰিল দুখনকৈ ওঠৰ চকীয়া ট্ৰাক এই ঘটনা সংঘটিত হৈছে মেঘালয়ৰ দক্ষিণ গাৰো পাহাৰ জিলাত অত্যাধিক চেনী বোজাই কৰা ট্ৰাক দুখন উঠাৰ লগতে ভাগি পৰিছে দলংখন দুৰ্বল দলঙৰ নিৰ্দেশনা থকাৰ পিছতো ট্ৰাক দুখন পাৰ হোৱাৰ চেষ্টা চলাইছিল আজি নলবাৰী বৰগুৰাত প্ৰধানমন্ত্ৰী মোদীয়ে ভাগ ল'ব বিশাল জনসভাত মিত্ৰজোঁটৰ প্ৰাৰ্থী ফণীভূষণ চৌধুৰীৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাব প্ৰধানমন্ত্ৰীয়ে বৰপেটা লোকসভা সমষ্টিৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী ফণীভূষণ চৌধুৰী কলকাতা নাইট ৰাইডাৰ্ছৰ বিৰুদ্ধে ৰাজস্থান ৰয়েলছৰ ৰোমাঞ্চকৰ জয় কলকাতা নাইট ৰাইডাৰ্ছে দিয়া 224 ৰাণৰ লক্ষ্যৰে খেলি 2 উইকেটত জয়ী হৈ ৰাজস্থান ৰয়েলছ ৰাজস্থানৰ হৈ জছ বাটলাৰৰ 107 ৰাণৰ বিস্ফোৰক ইনিংছ ৰিয়ান পৰাগে 14টা বলত কৰে 34 ৰাণ মঙলবাৰে ঘোষণা হল ইউ পি এছ চিৰ মূল পৰীক্ষাৰ ফলাফল ইউ পি এছ চিৰ প্ৰথম স্থানত লক্ষ্ণৌৰ আদিত্য শ্ৰীবাস্তৱ আৰু দ্বিতীয় স্থানত অনিমেশ প্ৰধান এইবাৰৰ ইউ পি এছ চিত অসমৰ 5গৰাকীৰ স্থান লাভ 172 নম্বৰ স্থানত অভিজ্ঞান হাজৰিকা 230 নম্বৰ স্থানত ৰিকি লহকৰ প্ৰধান ইউ পি এছ চিৰ 320 নম্বৰ স্থান লাভ কৰিছে তেজপুৰৰ ঈশ্বৰী ডেকাই ৰঙাপাৰা মহাবিদ্যালয়ৰ অৱসৰপ্ৰাপ্ত তথা তেজপুৰৰ নিবাসী ডক্টৰ ৰণেন্দ্ৰ মোহন ডেকাৰ কন্যা ঈশ্বৰী ডেকা ঈশ্বৰীৰ সাফল্যত উৎফুল্লিত পৰিয়াল তথা তেজপুৰবাসী ইউ পি এছ চিৰ 552 নম্বৰ স্থানত নগাঁৱৰ ভাস্বত শইকীয়া প্ৰখ্যাত গল্পকাৰ অপূৰ্ব কুমাৰ শইকীয়াৰ ভতিজাক ভাস্বত শইকীয়া ভাস্বতৰ সাফল্যত আনন্দিত পৰিয়াল তথা ওচৰ চুবুৰীয়া ইউ পি এছ চিৰ 992 নম্বৰ স্থানত কলুল হাজৰিকা কলুল হাজৰিকা ঘৰ ধেমাজিৰ গোগামুখত তেখেতৰ সাফল্যত পৰিয়ালৰ লগতে গোগামুখবাসীও উৎফুল্লিত ছত্তীশগড়ত কানকেৰ জিলাত নক্সালবাদীৰে সংঘৰ্ষ নিৰাপত্তাৰক্ষীৰ গুলীত নিহত হৈছে 29গৰাকী নক্সাল সন্ত্ৰাসবাদী শীৰ্ষ মাওবাদী নেতা শংকৰ ৰাওৰ মৃত্যু হৈছে সংঘৰ্ষত আৰক্ষীয়ে শংকৰ ৰাওৰ শিবিৰৰ শিৰৰ মূল্য ধাৰ্য কৰিছিল 25 লাখ টকা নিৰ্বাচনী প্ৰচাৰ চলাবলৈ গৈ ৰাইজৰ ৰোষত পৰিল জাতীয় পৰিষদৰ কৰ্মী নাহৰকটীয়াৰ নামচাং চাহ বাগিচালৈ গৈছিল প্ৰচাৰ চলাবলৈ অসম জাতীয় পৰিষদৰ কৰ্মীক প্ৰচাৰত বাধা দিছিল ৰাইজে বাগিচাত প্ৰৱেশৰ লগে লগে অজাপ কংগ্ৰেছ গো বেক ধ্বনি দিয়ে ক্ষুব্ধ ৰাইজে শিৱসাগৰতো যোৰহাটৰ বিজেপি প্ৰাৰ্থী তপন গগৈ হৈ মুখ্যমন্ত্ৰীৰ নিৰ্বাচনী জনসভাত ভাগ ল'ব প্ৰতিটো বিজেপিৰ সমষ্টিৰ বিজেপি প্ৰাৰ্থীক জয়ী কৰাবলৈ আৰু প্ৰাৰ্থীৰ মনোবল বৃদ্ধি কৰিবলৈ মুখ্যমন্ত্ৰীয়ে জোৰদাৰ ৰূপত চলাইছে নিৰ্বাচনী প্ৰচাৰ লোকসভা নিৰ্বাচনৰ পিছত একেলগে সম্প্ৰসাৰণ নহয় মন্ত্ৰীসভা লাহে লাহে সম্প্ৰসাৰণ হ'ব ৰাজ্যৰ মন্ত্ৰীসভা নতুন ৰূপত মন্ত্ৰীসভা সম্প্ৰসাৰণৰ ঘোষণা মুখ্যমন্ত্ৰীৰ 2026ৰ বাবে গঠন কৰা হ'ব টীম খালী হ'ব পৰিমল শুক্লবৈদ্যৰ পদবী বৰ্তমান খালী হৈ আছে আৰু 2টা পদ যোৰহাটৰ কংগ্ৰেছ প্ৰাৰ্থী সাংসদ গৌৰৱ গগৈ তীব্ৰ সমালোচনা মুখ্যমন্ত্ৰীৰ গৌৰৱ গগৈয়ে বহু ডাঙৰ ভুল কৰিছে বুলি সমালোচনা মুখ্যমন্ত্ৰীৰ ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ দিনা গৌৰৱে প্ৰতিবাদৰ নাটক কৰি ভুল কৰিছে বুলি মুখ্যমন্ত্ৰীৰ আক্ৰমণ গৌৰৱ গগৈ সৰব সাংসদ আখ্যা দিয়াসকলক মুখ্যমন্ত্ৰীৰ প্ৰশ্ন সংসদত কলিয়াবৰক লৈ কেতিয়াবা এটা শব্দ কৈছে নেকি গৌৰৱ গগৈয়ে যোৰহাট মাজুলীৰ হৈ গৌৰৱে কেতিয়াবা এটা শব্দ কৈছে নেকি বুলিও প্ৰশ্ন মুখ্যমন্ত্ৰীৰ অসমৰ সমস্যাৰ কথা ক'ব পৰা সাংসদ লাগে গৌৰৱ গগৈ গান্ধী পৰিয়ালৰ মুখপাত্ৰ আখ্যা মুখ্যমন্ত্ৰীৰ গৌৰৱ গগৈ গান্ধী পৰিয়ালৰ এজন প্ৰভুভক্ত লোক বুলি আক্ৰমণ কৰি মুখ্যমন্ত্ৰীয়ে ক'লে সংসদত ৰাহুল গান্ধীক জিন্দাবাদ ক'বলৈ আমাক সৰব সাংসদ নালাগে 10 বছৰৰ গৌৰৱ গগৈ অসমৰ বাবে এটা শব্দও সংসদত কোৱা নাই বুলি অভিযোগ কৰি মুখ্যমন্ত্ৰীয়ে কয় গৌৰৱে কেৱল মণিপুৰ কৰিয়ে দিন কটালে গৌৰৱ গগৈ মণিপুৰৰ জোঁৱাই নে নাতিনী বুলিও কৰিলে কটাক্ষ প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ কংগ্ৰেছৰ প্ৰথমগৰাকী হাই প্ৰফাইল কেম্পেইনাৰ হিচাপে অসমত প্ৰিয়ংকা গান্ধীৰ নিৰ্বাচনী প্ৰচাৰ মঙলবাৰে যোৰহাটৰ কংগ্ৰেছ প্ৰাৰ্থী গৌৰৱ গগৈৰ হৈ প্ৰচাৰ চলালে প্ৰিয়ংকা গান্ধী
Jurhat Biman Bondor, Priyanka Gandhi, Adorni Janale, Product Congressor Natrito, Yarpisoti, Biman Bondor, Priyanka Gandhi, Punepune Rauna Hoy Titaporolo, Titapora, Pra, Jurhatolo, Priyanka Gandhi, Bihal, Root Shot, Bhagloy. Jurhat Lokosabha Samasthir Antargat Bibhinna Bidhan Sabha Samasthir Pora Priyanka Gandhi Root Shoot Hotathik Doliyo Neta Kormir Ongshogrohon Jurhatot Nirbachoni Prochar Cholai Congress Netri Priyanka Gandhi Jurhat Biman Bandar Pora Ura Maribo Tripurar Agartalaloi Titiyapura Bukahula Sabagisar Khelpothar Pora Arambho Hoy Priyanka Gandhi Root Show Jurhatot Anto Poribo Priyanka Gandhi Root Show 19 Eprilot Gaurav Gogoi Bhagyobondi Hobo EVM Rahul Gandhi Priyanka Gandhi Amul Baby Aikha Mukhyamantri Rahul Priyanka Amul campaign ot Saje buli kotakho Mukhyamantri Himanta Biswa Sarma Priyanka Gandhi sabolo joat koi manus Kaziranga loi bag gor sabolo jabo buli tibra kotakho korile Mukhyamantri Guwahati Samasthir Congressor Prarthi Mira Borthakure dakhil korile mononoyon patra Rajiv Bhavanor pora Bikhal Reddyre nirbachoni bikhoyak dakhil korile mononoyon shirsho netar upasthitit mononoyon dakhil korile Congress Prarthi gora পরিমগঞ্জৰ কংগ্ৰেছৰ বুথ দখলৰ পৰিকল্পনা ছ'চিয়েল মিডিয়াত ভাইৰেল বুথ কেপচাৰিংৰ পৰিকল্পনাৰ ভিডিঅ' কংগ্ৰেছৰ প্ৰাৰ্থী হাফিজ ৰশিদ চৌধুৰীৰ সন্মুখৰ কংগ্ৰেছ নেতাৰ বুথ অধিগ্ৰহণ কৰাৰ নিকৃষ্ট পৰিকল্পনা কংগ্ৰেছৰ নিকৃষ্ট পৰিকল্পনাৰ ভিডিঅ' ভাইৰেল হোৱাৰ পিছতে আৰক্ষীক অভিযোগ দিছে পৰিমগঞ্জ বিজেপিয়ে আৰক্ষী সঞ্চালক প্ৰধানক ঘটনাৰ বিষয়ে অৱগত কৰিছে বিজেপিয়ে অভিযোগ পোৱাৰ পিছতে পৰিমগঞ্জৰ আৰক্ষী অধীক্ষকক তদন্তৰ নিৰ্দেশ দিছে আৰক্ষী সঞ্চালক প্ৰধান পরিমগঞ্জত বিজেপিৰ প্ৰাৰ্থী কৃপানাথ মল্লাক লৈ উৎসাহিত সাহ জনগোষ্ঠীৰ ভোটাৰ কৃপানাথ মল্লাৰ ভাষণ শুনিবলৈ বাকী চাই ভিৰ কৰিছে সাহ জনগোষ্ঠীৰ ভোটাৰে বছৰ বছৰ ধৰি কংগ্ৰেছক ভোট দি অহা সাহ জনগোষ্ঠীৰ ভোটৰ সিংহভাগ এবাৰ কৃপানাথ মল্লাই লাভ কৰিব বুলি আশা কৰিছে বিজেপিয়ে প্ৰথম পৰ্যায়ৰ নিৰ্বাচনলৈ মাজত মাথো দুদিন বাকী এনেক্ষণত শোণিতপুৰ সমষ্টিত কংগ্ৰেছে জোৰদাৰ কৰিছে নিৰ্বাচনী প্ৰচাৰ গপুৰৰ গাঁৱে ভূঁয়ে একাধিক সভা পাতি প্ৰচাৰ চলাইছে কংগ্ৰেছ প্ৰাৰ্থী প্ৰেমলাল গঞ্জুৱে কুকুৰাঝাৰ লোকসভা সমষ্টিত গাঁৱে গাঁৱে UPPL দলে চলাইছে নিৰ্বাচনী প্ৰচাৰ সৰু সৰু নিৰ্বাচনী সভা পাতি দলত যোগদান কাৰ্যসূচী অব্যাহত ৰাখিছে দলীয় প্ৰাৰ্থী জয়ন্ত কুমাৰ বসুমতাৰীৰ হৈ দলীয় নেতাকৰ্মীসকলে চলাইছে নিৰ্বাচনী প্ৰচাৰ মঙ্গলবাৰে গুছাইগাঁৱৰ ভাউৰাগুৰিৰ পাটিয়াল পাৰাত গুছাইগাঁও জিলা UPPLৰ সম্পাদক আমানুৰ ৰহমানৰ নেতৃত্বত নিৰ্বাচনী সভা অনুষ্ঠিত হয় সভাত অংশগ্ৰহণ কৰে বিটিচিৰ ইএম উকিল মুছাহাৰীয়ে মৰাণৰ বিজেপিৰ বিশাল পদযাত্ৰা সোমৰাই নিশা বিজেপিয়ে বিশাল পদযাত্ৰা উলিয়াই তপন কুমাৰ গগৈ হৈ নিৰ্বাচনী প্ৰচাৰ চলায় এই পদযাত্ৰাত অংশগ্ৰহণ কৰে ৰাজ্যসভাৰ সাংসদ পবিত্ৰ মাৰ্ঘেৰিটা মন্ত্ৰী যোগেন মোহন আৰু ন বিজেপি নেতা সুৰজ দিহিঙীয়াৰ লগতে বহুকেইগৰাকী দলীয় জ্যেষ্ঠ কৰ্মী মঙ্গলদৈত পোষ্টেল বেলটৰ জৰিয়তে ভোটগ্ৰহণ প্ৰক্ৰিয়া আৰম্ভ জিলা সদৰ মঙ্গলদৈত চাৰিটা ভোটগ্ৰহণ কেন্দ্ৰত চলিছে ভোটগ্ৰহণ প্ৰক্ৰিয়া আহি উদ্ধাৰ আৰু বিশেষভাৱে সক্ষম লোকৰ ঘৰে ঘৰে গৈ ভোটগ্ৰহণ কৰিছে দৰং জিলাত কৰ্মৰত নিৰ্বাচনী বিষয়াসকল 19 এপ্ৰিলৰ নিৰ্বাচনৰ বাবে মঙ্গলবাৰৰ পৰা বৰপেটা জিলাত পোষ্টেল বেলটৰে ভোটদান আৰম্ভ হৈছে ইয়াৰ বাবে বৰপেটা জিলা পৰিষদৰ কাৰ্যালয় আৰু বাৰাদীৰ আৰক্ষী নিবেশত দুটাকৈ ভোট কেন্দ্ৰ স্থাপন কৰা হৈছে প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ বাবে বৰপেটা জিলাৰ 33 গৰাকী অসামৰিক বিষয়া কৰ্মচাৰী আৰু 2 গৰাকী আৰক্ষী পোষ্টেল বেলটৰে ভোটদান কৰিব তেনেদৰে দ্বিতীয় আৰু তৃতীয় পৰ্যায়ৰ নিৰ্বাচনৰ বাবেও পোষ্টেল বেলটৰে ভোট গ্ৰহণ কৰা হ'ব বুলি জনায় বৰপেটাৰ নিৰ্বাচনী বিষয়া ময়ুৰাক্ষী দত্তয়ে আজমলে প্ৰলাপ বকিবলৈ আৰম্ভ কৰিছে নিৰ্বাচনী প্ৰচাৰ চলাবলৈ গৈ আজমলক মুকলি আক্ৰমণ প্ৰদ্যুৎ বৰদলৈ মুখ্যমন্ত্ৰীৰ নিৰ্বাচনী গণনাকো কটাক্ষ কৰিলে প্ৰদ্যুৎ বৰদলৈ লোকসভা নিৰ্বাচনলৈ মাজত মাত্ৰ দুটা দিন বাকী থকা অৱস্থাত মিত্ৰজোঁটত আঘাত শিৱসাগৰত ৰাইজৰ দলত যোগদান অসম গণ পৰিষদৰ 30 গৰাকী বিষয়ববীয়াৰ প্ৰাক্তন ৱাৰ্ড কমিশ্যনাৰ ৰাতুল গগৈ নেতৃত্বত যোগদান কৰিলে ৰাইজৰ দলত ৰাইজৰ দলৰ শিৱসাগৰ কাৰ্যালয়ত বিধায়ক অখিল গগৈৰ উপস্থিতিত অনুষ্ঠিত যোগদান কাৰ্যসূচীত যোগদান কৰিছে কৰ্মীসকলে এই যোগদান কাৰ্যসূচীৰ পিছতে অখিল গগৈৰ প্ৰতিক্ৰিয়া প্ৰকাশ অগপৰ প্ৰতি ৰাইজৰ মোহভংগ হৈছে বুলি মন্তব্য অখিল গগৈৰ ডিগবৈ আম আদমি পাৰ্টিৰ ব্যাপক খহনীয়া চাৰিটা পঞ্চায়তৰ নেতৃত্ব বহন কৰি অহা আপ নেতা সুৰজ মৰাণৰ নেতৃত্বত 2 শতাধিক আপ সমৰ্থকে ডিগবৈ বিধায়কৰ উপস্থিতিত বিজেপিত আনুষ্ঠানিকভাৱে যোগদান কৰে
শিক্ষাবিদ দয়ানন্দ বৰগোহাঁৰ বিস্ফোৰক ভাষ্য আহোমৰ কথা কলে হাতজাপ মাৰিছিল গৌৰৱ গগৈৰ পিতৃ তৰুণ গগৈয়ে হিমন্ত বিশ্ব শৰ্মাক ডাইনেমিক পাৰ্চনেলিটিৰ ব্যক্তি আখ্যা দয়ানন্দ বৰগোহাঁৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ কাম কৰা আগ্ৰহক সন্মান কৰো বুলি ভাষ্য দয়ানন্দ বৰগোহাঁৰ 18 এপ্ৰিলত কোকৰাঝাৰ আহিব বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডা কোকৰাঝাৰ এন ডি এৰ প্ৰাৰ্থী জয়ন্ত বসুমতাৰী হৈ নিৰ্বাচনী প্ৰচাৰ চলাব বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতিগৰাকীয়ে কোকৰাঝাৰৰ গ্ৰীণফিল্ডত নাড্ডাৰ আগমনক লৈ চলিছে ব্যাপক প্ৰস্তুতি এইবাৰ লোকসভা নিৰ্বাচনৰ আৰহৈ নহয় 2 লাখ ভোটত জয়ী হোৱাৰ দাবী বিজেপি প্ৰাৰ্থী তপন কুমাৰ গগৈ মঙলবাৰে যোৰহাট বিধানসভা সমষ্টিৰ পূব প্ৰান্তৰৰ কাকজান বন পিঠাগুৰিৰ শেষৰখন নিৰ্বাচনী সভাৰ অংশ লৈ এই দাবী কৰিলে বিজেপি প্ৰাৰ্থীগৰাকী একাংশ সমৰ্থকে কাজিৰঙা লোকসভা সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী ৰোজলিনা তিৰ্কিৰ হৈ কলিয়াবৰত চলাইছে নিৰ্বাচনী প্ৰচাৰ কংগ্ৰেছ আৰু বিৰোধী ঐক্য মঞ্চৰ নামত মাত্ৰ কেইজনমান সমৰ্থকে গাড়ী লৈ ৰেলী কৰি প্ৰচাৰ চলাইছে কলিয়াবৰত নিৰ্বাচনৰ পূৰ্বে বিজেপিৰ মুখভংগ কৰি কংগ্ৰেছত যোগদান কাৰ্বি আংলং বিজেপিৰ জ্যেষ্ঠ নেতা তথা স্বায়ত্ত পৰিষদৰ প্ৰাক্তন কাৰ্যবাহী সদস্য প্ৰদীপ ৰংপীৰ মঙলবাৰে কংগ্ৰেছত যোগদান কৰি চি ই এম তুলিৰাম ৰংহাং আৰু বিজেপিৰ বিৰুদ্ধে ক্ষোভ প্ৰকাশ কৰিছে ৰংপীৰ ভোটাৰ স্পৰ্টি ইণ্টাৰনেশ্যনেল চমুকৈ ভি পি আই দলৰ ৰাজ্যিক সভাপতি ললিত পেগুৱে দাখিল কৰিছে মনোনয়ন কোকৰাঝাৰ সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিছে ভি পি আই দলৰ প্ৰাৰ্থীগৰাকীয়ে ধুবুৰী জিলা কংগ্ৰেছৰ উপসভাপতি আলতাফ হুছেইন মণ্ডলৰ পদত্যাগ কংগ্ৰেছৰ প্ৰাথমিক সদস্য পদৰ পৰাও পদত্যাগ কৰিছে আলতাফ হুছেইনে কংগ্ৰেছৰ প্ৰাৰ্থী ৰকিবুল হুছেইনক লৈ অসন্তুষ্টি প্ৰকাশ কৰি দল ত্যাগ কৰিছে ধুবুৰী জিলা কংগ্ৰেছৰ উপসভাপতিগৰাকীয়ে 19 এপ্ৰিলত প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ সময়ছোৱাতে কংগ্ৰেছত পুনৰ খহনীয়া এইবাৰ বৰদলনি ব্লকৰ অন্তৰ্গত 6টাকৈ স্থানত কেইবা শতাধিক কংগ্ৰেছ কৰ্মী আৰু সচেতন নাগৰিকে যোগদান কৰিলে সন্মিলনত গণশক্তি অসম দলত 17-19 এপ্ৰিললৈ কামৰূপ মহানগৰ জিলাত ড্ৰাই ডে ঘোষণা 17 এপ্ৰিলৰ বিয়লি 4 বজাৰ পৰা বলবৎ হ'ব এই নিৰ্দেশনা 19 এপ্ৰিলৰ সন্ধিয়া ভোট গ্ৰহণ অন্ত পৰালৈকে অব্যাহত থাকিব নিষেধাজ্ঞা মঙলবাৰে জাগিৰোডত AIUDF মুৰব্বী মৌলানা বদৰুদ্দিন আজমলে চলালে নিৰ্বাচনী প্ৰচাৰ হেলিকপ্টাৰেৰে বুঢ়াবুঢ়ী খেলপথাৰত তেওঁ উপস্থিত হৈ নগাঁও লোকসভা সমষ্টিৰ প্ৰাৰ্থী আমিনুল ইছলামৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলায় আজমলে অবৰু সুৰক্ষা সমিতিৰ পুনৰ বিভাজন অবৰু সুৰক্ষা সমিতিৰ যোগেশ কলিতাই আগন্তুক লোকসভা নিৰ্বাচনত 1 নম্বৰ কোকৰাঝাৰ লোকসভা সমষ্টিৰ তৃণমূল কংগ্ৰেছৰ প্ৰাৰ্থী গৌৰী শংকৰ শৰণীয়াক জনাইছে সমৰ্থন ইফালে অবৰু সুৰক্ষা সমিতিয়ে এটা গোটে কংগ্ৰেছ প্ৰাৰ্থী মাধৱ ৰাজবংশীক সমৰ্থন দিয়া বুলি ঘোষণা কৰিছে শোণিতপুৰ সংসদীয় সমষ্টিত আম আদমী পাৰ্টীত পুনৰ মুখ্যমাঘাত আপৰ প্ৰাৰ্থী ঋষিৰাজ কুণ্ডিন্য আৰু দলটোৰ বিৰুদ্ধে অসন্তুষ্টি প্ৰকাশ কৰি 2 শতাধিক আপৰ বিষয়ববীয়াসহ কৰ্মীয়ে দল ত্যাগ কৰিছে মঙলবাৰে বৰপেটা নিৰ্দলীয় প্ৰাৰ্থী দুলু আহমেদে দাখিল কৰিলে মনোনয়ন জাহাজৰ প্ৰতীকত নিৰ্বাচন খেলি জয় হ'ব বুলি ক'লে নিৰ্দলীয় প্ৰাৰ্থীগৰাকীয়ে লগতে মনোনয়ন দাখিলৰ পূৰ্বে দুলু আহমেদৰ মন্তব্য লুৰিণৰ জাহাজ ডুবিব দুলু আহমেদৰ জাহাজে পাৰ হ'ব প্ৰদীপ বৰদলৈ বিজেপিৰ প্ৰাৰ্থী বুলি হুজাত বিস্ফোৰক মন্তব্য বদৰুদ্দিন আজমলৰ কংগ্ৰেছে হিমন্তৰ পৰা পইচা লৈ প্ৰাৰ্থী দিছে বুলিও ক'লে বদৰুদ্দিন আজমলে লগতে মুখ্যমন্ত্ৰীৰ লগত আজমলৰ লিংক নাই বুলিও মন্তব্য কৰিছে UDF মুৰব্বীগৰাকী মন্ত্ৰী পীয়ুষ হাজৰিকাৰ পত্নী আইমী বৰুৱাক লৈ চলাইছে নিৰ্বাচনী প্ৰচাৰ মঙলবাৰে বিজেপিৰ প্ৰাৰ্থী সুৰেশ বৰাৰ হৈ জাগিৰোড বিধানসভা সমষ্টিৰ ৰহা বৰজাৰী গাঁও পঞ্চায়ত জাগি ভকতগাঁও গাঁও পঞ্চায়ত ঘগুৱা পঞ্চায়তকে ধৰি কেইবাটাও পঞ্চায়তত চলালে নিৰ্বাচনী প্ৰচাৰ ডিগবৈ ৰাপৰ প্ৰাৰ্থী মনোজ ধানোৱাৰ হৈ বিশাল বাইক ৰেলী এই ৰেলীত 5 শতাধিক লোকৰ অংশগ্ৰহণ মঙলবাৰ প্ৰচাৰ অভিযানৰ প্ৰাৰ্থী মনোজ ধানোৱাৰক সহযোগ কৰিছে দিল্লী চৰকাৰৰ বিধায়ক দিলীপ পাণ্ডে মৰিণি সমষ্টিত বিজেপিৰ বৃহৎ যোগদান কাৰ্যসূচী কলিয়াপানীৰ উদ্যোগপতি প্ৰতাপ শইকীয়াৰ নেতৃত্বত মন্ত্ৰী পীয়ুষ হাজৰিকাৰ উপস্থিতিত 4 শতাধিকৰ বিজেপিত যোগদান গুৱাহাটীত অন কেমেৰা চিটি বাছত গুণ্ডাগিৰি যাত্ৰীক চিটি বাছৰ চালক হেণ্ডিমেনৰ নিৰ্মম প্ৰহাৰ বাছ ভাড়াৰ বাবে লগা কাজিয়াৰ পিছতে যাত্ৰীৰ ওপৰত চালক হেণ্ডিমেনৰ গুণ্ডাগিৰি চিটি বাছৰ চালক আৰু হেণ্ডিমেনৰ গুণ্ডাগিৰিৰ দৃশ্যবন্দী হৈছে বাছ যাত্ৰীৰ মোবাইলত গণেশগুৰিৰ বাছ অস্থানত সংঘটিত হৈছে ঘটনাটো মাৰ্ঘেটৰ নামডাঙত আছাম ৰাইফলছৰ ওপৰত আলফা স্বাধীনৰ আক্ৰমণ চাংলাং জিলাৰ নামডাং গেটৰ ওচৰত এই আক্ৰমণ আছাম ৰাইফলছৰ কনভয়ত অভয়ংকৰ আক্ৰমণ কৰে উগ্ৰপন্থী সংগঠনটোৰ 10 জনীয়া দলে 13 নম্বৰ আছাম ৰাইফলছৰ 3খনকৈ বাহনত এই আক্ৰমণৰ ঘটনা
Margherita Sangla pothot Assam Rifles or Bahonor Bhoyankor ambush. E akromonor daitto sikar Alpha Satinor, Namdagor Alpha Satinor Operation Protihut, ambushot Assam Rifles or kebakono bahon khoti huar dabi, keba jonu khena juan ahoto huar dabi Alpha Satinor. Padir khonta solil Assam Rifles or aru Alpha Satinor mazor songhorxo. Granite Nikhep or Pisote Ugropani Doltway, Harahar Gulibor Fonsolai, Assam Rifles or Bahonolo, Dutakoi, RPZ Nikhep or Arakota Sarita, Grenadu Nikhep Korahoi Ugropontira Kromona Hoto, Assam Rifles or John Juan, Gurutor Pabia Hoto, Juanzanok Helicopter Reu Tarkora Huse, out of Juanzanok Piron Kora Huse Hospital Olu, Kenar Helicopter Re Solise Utar Pisa উগ্রপন্থী এম্বুশৰ পিছতে অঞ্চলটোত কটকটীয়া নিৰাপত্তা ব্যৱস্থা খেনাৰ বৃহৎ দলে ঘেৰি ধৰিছে অঞ্চলটো ঘটনাস্থলীত উপস্থিত তিনিচুকীয়াৰ আৰক্ষী অধীক্ষক উগ্রপন্থীৰ বিৰুদ্ধে খেনা আসাম ৰাইফলছৰ অভিযানৰ ব্যাহত উগ্রপন্থীৰ আক্ৰমণৰ পিছতে আতংকিত হৈ পৰিছে অঞ্চলবাসী ডুবৈৰ পৰা হদিয়ালৈ কেৱল শান্তি আছে হিমন্তত হ'ব কিন্তু অসমৰ ভিতৰত একো নহয় নামডাঙৰ আলফা স্বাধীনে কৰা এম্বুশক লৈ এই প্ৰতিক্ৰিয়া আগবঢ়ায় মুখ্যমন্ত্ৰী মণিপুৰৰ উগ্ৰপন্থীৰ ভয়ংকৰ গুলীচালনাৰ ঘটনাই বিমানৰ ইন্ধন পৰিবাহী টেংকাৰত উগ্ৰপন্থীৰ গুলীবৰ্ষণ গেছ তেল পৰিবাহী টেংকাৰত সন্দেহজনক কুকি উগ্ৰপন্থীৰ আক্ৰমণ কেবাখনো টেংকাৰ আৰু ট্ৰাকলৈ লক্ষ্য কৰি গুলীচালনা উগ্ৰপন্থীৰ গুলী টেংকাৰৰ প্ৰতি অহৰহ গেছ আৰু তেল নিৰ্গত হয় এই গুলীচালনাৰ ঘটনাত আহত হৈছে এজন চালক উগ্ৰপন্থীৰ গুলীয়ে ভেদিলে চালক অর্জুন নেৱাৰৰ ভৰি গুলীবিদ্ধ চালক অর্জুনৰ ঘৰ গুৰেশ্বৰৰ বঙালীপৰা গুলীবিদ্ধ চালকজনক ভৰ্তি কৰা হৈছে হস্পিটেলত নুনমাটি শোধনাগাৰৰ পৰা ইম্ফললৈ গৈছিল তেল গেছ ভৰ্তি টেংকাৰ পাহাৰীয়া পথেৰে একেলগে গৈ আছিল কেইবাখনো ট্ৰাক আৰু টেংকাৰ শিলচৰৰ পৰা জিৰিডা বাম হৈ ইম্ফললৈ যোৱাৰ সময়ছোৱাতি আক্ৰমণ মণিপুৰৰ কাইমাইত সংঘটিত হৈছে এই ভয়ংকৰ আক্ৰমণ গণেশগুৰিৰ নয়নপুৰত যুৱকৰ মৃতদেহ উদ্ধাৰক লৈ চাঞ্চল্য হস্তিনাপুৰৰ নলাত অচিনাক্ত যুৱকৰ মৃতদেহ উদ্ধাৰ যুৱকজনক হত্যা কৰি দুৰ্বৃত্তই পেলাই যোৱাৰ সন্দেহ মুখদেহ মৃতদেহ স্পষ্ট আছে আঘাতৰ চিহ্ন বিহুৰ মাজতে অব্যাহত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্বাচনী প্ৰচাৰ মঙলবাৰে তিনিখনকৈ নিৰ্বাচনী প্ৰচাৰ সভাত তেওঁ অংশ লয় শোণিতপুৰ লোকসভা সমষ্টিৰ বিজেপিৰ প্ৰাৰ্থী ৰঞ্জিত দত্তৰ হৈ বিহালীত মুখ্যমন্ত্ৰীয়ে চলায় প্ৰচাৰ বিহালী জনসভাৰ পিছতে মাজুলীত নিৰ্বাচনী প্ৰচাৰ মুখ্যমন্ত্ৰী যোৰহাট লোকসভা সমষ্টিৰ বিজেপি প্ৰাৰ্থী তপন কুমাৰ গগৈৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলায় মুখ্যমন্ত্ৰীয়ে কেইবাশ লোকৰ উপস্থিতিত মাজুলীতো নিৰ্বাচনী প্ৰচাৰ মুখ্যমন্ত্ৰী ডবকাৰ 36 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত ভয়ংকৰ পথ দুৰ্ঘটনা কাৰ্বি আংলঙৰ পৰা ডবকা অভিমুখী লালমাটিত বিলাসী বাহন কঢ়িওৱা ট্ৰেইলাৰৰ দুৰ্ঘটনাগ্ৰস্ত নিয়ন্ত্ৰণ হেৰুৱাই পথৰ দাঁতিত বাগৰি পৰিল ট্ৰেইলাৰখন দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হয় ট্ৰেইলাৰখনৰ চালক বঙাইগাঁৱৰ অভয়াপুৰীত ভয়ংকৰ পথ দুৰ্ঘটনা বলেৰৰ বাইকৰ মুখামুখি সংঘৰ্ষত হিতাতে মৃত্যু হ'ল এজন বাইক আৰোহীৰ অভয়াপুৰীৰ 2 নম্বৰ ৰাজ্যিক ঘাইপথত ধৰ্মপুৰত এই দুৰ্ঘটনা সংঘটিত হয় নিহত বাইক আৰোহীজন ডুমেৰগুৰিৰ ৰাকিবুল আহমেদ উত্তৰ গুৱাহাটীৰ শিলখাকুৰ ভয়ংকৰ অগ্নিকাণ্ড শিলখাকুৰ মণিৰাম দাস নামৰ লোকজনৰ ঘৰৰ থাপনাৰ চাকিৰ জুয়ে চানি ধৰিলে সমগ্ৰ ঘৰটো বিধ্বংসী জুইত যা যায় ঘৰৰ আচবাব অগ্নিনিৰ্বাপক বাহিনীৰ তৎপৰতাত জুই নিৰ্বাপন কৰা হয় টিয়কৰ চিপাহী খোলাত অচিনাক্ত বাহনৰ খুন্দাত এজনৰ মৃত্যু মৃত ব্যক্তিজন চিপাহী খোলাৰ গছপুৰীয়া গাঁৱৰ বিনোদ বৰা কাহিলী পুৱাতে সংঘটিত হৈছে দুৰ্ঘটনা পুৱাই ঘৰৰ পৰা চাইকেল লৈ ওলাই আহিছিল ব্যক্তিজন লাহদৈগড় আৰক্ষীয়ে চমজি লৈছে বিনোদ বৰাৰ মৃতদেহ ধুবুৰী গৌৰীপুৰত শোকাবহ দুৰ্ঘটনা পুৱতি নিশাৰ দুৰ্ঘটনা থিতাতে নিহত চাৰিগৰাকী লোক তীব্ৰ বেগী চাৰিচকীয়া বাহনে গছত খুন্দা মৰাৰ ফলত থিতাতে নিহত হ'ল চাৰিগৰাকী লোক এগৰাকী মহিলাৰ লগতে মৃত্যু হৈছে গাড়ীখনত থকা আন তিনিজন লোকৰ মিৰ্জাৰ বৰকুচিত ভয়ংকৰ পথ দুৰ্ঘটনা থিতাতে এজন নিহত গাড়ীখনৰ অচিনাক্ত গাড়ী খুন্দাত ঘটনাস্থলীতে নিহত হ'ল বাইক আৰোহী মৃত লোকজনৰ নাম ৰমেন দাস চৰাইবাহীৰ চন্দ্ৰপুৰত স্কুটি আৰু মটৰচাইকেলৰ মুখামুখি সংঘৰ্ষ দুৰ্ঘটনাত থিতাতে নিহত এজন আহত আন এজন নিহত লোকজন প্ৰণৱজ্যোতি নাথ আহতজন জ্যোতিষ বৰদলৈ মঙলৈৰ পিপিৰা দোকানৰ সমীপৰ চুটু নগাঁৱত ভয়ংকৰ ঘটনা বজ্ৰপাতত ভস্মীভূত হ'ল এটা খিৰিৰ মেজি ঘটনাৰ গঠনবিৰ প্ৰাণ ৰক্ষা পৰিছে এটা পৰিয়ালৰ চাৰিজনীয়া সদস্য ঘটনাস্থলীত অগ্নিনিৰ্বাপক বাহিনী উপস্থিত হৈ জুই নিৰ্বাপন কৰে গোৱালপাৰা বুধিয়াপাৰাত বন্যহস্ৰীৰ আক্ৰমণত এগৰাকী মহিলা গুৰুতৰভাৱে আহত হয় আহত মহিলাগৰাকীৰ নাম হৈছে হনেশ্বৰী নাথ আহত মহিলাগৰাকীক শংকৰজনক অৱস্থাত গুৱাহাটীলৈ প্ৰেৰণ সোমবাৰে সন্ধিয়াৰ পৰাই অঞ্চলটোত বন্যহস্ৰীয়ে চলাইছিল ট্ৰাক
মঙ্গলবাৰী পুৱতি নিশা বজ্ৰপাতত গুছাই গাঁৱৰ ৰাইমনা বাংটিঝৰা গাঁৱৰ এজন লোকৰ মৃত্যু হৈছে মৃত লোকজন হোম সৰেন বুলি জানিব পৰা গৈছে বজ্ৰপাতৰ ঘটনাত চুম সৰেনৰ পত্নী ৰংগিলা মুৰমু আৰু তিনি বছৰীয়া কন্যা সন্তান আহত হয় দুয়োকে সৰাইবিল মডেল হস্পিটেলত ভৰ্তি কৰা হয় গোৱালপাৰা বুদ্ধিপাৰা 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ কৰি বন বিভাগৰ বিৰুদ্ধে ৰাইজৰ উত্তাল প্ৰতিবাদ ত্ৰুটিপূৰ্ণ ফ্লাইঅভাৰ নিৰ্মাণৰ বাবে বন্যহস্তী অহা যোৱা কৰিব নোৱাৰাত বন্যহস্তীৰ উপদ্ৰৱ বৃদ্ধি পোৱাৰ বাবে ৰাইজে সাব্যস্ত কৰিলে উত্তাল প্ৰতিবাদ চৰকাৰলৈ বাট নচাই গাঁঠিৰ ধনেৰে ৰাইজে মেৰামতি কৰিলে বৰমাৰ কদমতলাৰ জৰাজীৰ্ণ পথ দীৰ্ঘদিন ধৰি মূল পথছোৱা মেৰামতিৰ বাবে আবেদন কৰি আহিছিল যদিও চৰকাৰে আজিলৈকে পথটোৰ মেৰামতিকৰণত গুৰুত্ব প্ৰদান নকৰাৰ অভিযোগ Ruhita Saporit Gorar Mitu, Mongolbare Puare Pora, Tonkor Susti Kursil Gortu, Gulakan Bon Vivage, Pohora Diasil Gortu, Pua Pohora Dari Bon Kormi Tractor of Kundiasil Gortu, Imutaleke, Mitu Karon, Zaniba Parahuanai Raja Dumuha Borokun or Xanoni, Dumuha Borokun or Lagote, Bizuid Herakoni Hom Havana, Guati Ragote, Bina Brant of Borokun or Hom Havana, Tayet Hai Bordu Sidar Tandok, Budbarolo, Ekate Hakibo, Rajor Potor. মঙ্গলবাৰ অহোকাষ্টমী উপলক্ষে উদুলিমুদুলি হৈ পৰিল সমগ্র ৰাজ্যৰ লগতে ধুবুৰী ব্ৰহ্মপুত্ৰ নৈ পাৰত ভিৰ কৰিলে হাজাৰ হাজাৰ ভক্তই ধুবুৰীত পৰম্পৰাগতভাৱে পালন কৰা হৈছে অহোকাষ্টমী 15 দিনীয়া মেলা মনুবংশা পূৰণৰ বাবে ব্ৰহ্মপুত্ৰ স্নান কৰিবলৈ অসমৰ বিভিন্ন প্ৰান্তৰ লগতে পশ্চিমবংগৰ পৰাও আহিছে হাজাৰ হাজাৰ ভক্ত মঙ্গলবাৰ অহোকাষ্টমী উপলক্ষে ব্ৰহ্মপুত্ৰ স্নান কৰিবলৈ কলিয়াবৰ শিলঘাটত কামাখ্যা মন্দিৰৰ নামনিত এইবাৰো ভক্তৰ ভিৰ হোৱা পৰিলক্ষিত হ'ল পৰাপৰা ৰাজ্য বিভিন্ন প্ৰান্তৰ লোকৰ সমাগম ঘটে শিলঘাটত অহোকাষ্টমীত মৃতকৰ পিণ্ড দান শ্ৰাদ্ধ বিধি আদিও সমাপন কৰে বিভিন্নজন নলবাৰীৰ বৰকুৰি হাত হততম সার্বজনীন শ্রী শ্রী মহাবিষ্ণু যজ্ঞ আৰু শ্রী শ্রী বাসন্তী পূজা অহোকাষ্টমী অনুষ্ঠিত হয় পাঁচদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচী অনুষ্ঠিত কৰা হৈছে উক্ত সার্বজনীন শ্রী শ্রী মহাবিষ্ণু যজ্ঞ আৰু বাসন্তী পূজা বাইহাটা সারিয়ালিত বিহুৰ বতৰত আৰক্ষী আৰু সংবাদ কৰ্মী এটি বেচৰকাৰী অনুষ্ঠানে সম্বৰ্ধনা জনায় ভাৰতী শিল্প আৰু কোঅপাৰেটিভ ছচাইটি লিমিটেড নামৰ বেচৰকাৰী সংস্থাটোৱে প্ৰতি বছৰে বহাগ বিহুৰ বতৰত আৰক্ষী আৰু সংবাদ কৰ্মীসকলক বিহুৱানেৰে সম্বৰ্ধনা জনায় শক্তিপীঠত মা কামাখ্যাৰ আশীষ লৈ আনন্দ আম্বানী ভাৰতৰ সবাতোকৈ ধনী ব্যক্তি মুকেশ আম্বানীৰ পুত্ৰ আনন্দ আম্বানী নৱৰাত্ৰিত মা কামাখ্যাৰ আশীষ ললে আনন্দ আম্বানী নৱৰাত্ৰিত অষ্টমী পূজাত মা কামাখ্যাৰ পূজা অৰ্চনা কৰিলে আনন্দ আম্বানী ৰাইডঙীয়াৰ অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ ৰাইডঙীয়া আঞ্চলিক সমিতিৰ উদ্যোগত মুকলি বিহু অনুষ্ঠিত হয় ৰাইডঙীয়া কৰচুং শ্বহীদ স্মৃতি খেলপথাৰত 15 দিনীয়াকৈ অনুষ্ঠিত বিহু আৰু ঢোলৰ কৰ্মশালা সামৰণি অনুষ্ঠানত অনুষ্ঠিত হয় মুকলি বিহু নগাঁও ঢোলৰ প্ৰখ্যাত উজা ৰাজু হৈকিয়া দুটাকৈ পখেক ধৰি প্ৰায় ডেৰ শতাধিক চেমনীয়া তথা শিশু প্ৰশিক্ষণ প্ৰদান কৰিছে ঢোলবাদনৰ আৰু বিহু নৃত্যৰ কৰ্মশালাৰ সোমবাৰে নগাঁও জিলাৰ পুৰণি গুদামৰ নিকটৱৰ্তী চলচলি জলাশাও গাঁৱত এই কৰ্মশালাৰ সামৰণি হয় চলচলি জলা গাঁৱৰ বিহু কৰ্মশালাৰ সামৰণি অনুষ্ঠানত অসমৰ প্ৰখ্যাত অভিনেতা প্ৰীতম বৰুৱাক উদ্যোক্তা প্ৰেৰণা সাংস্কৃতিক গোষ্ঠীৰ শ্ৰেষ্ঠ শিল্পী বঁটা প্ৰদান কৰে লগতে নৃত্য আৰু অভিনয়ৰ ক্ষেত্ৰখনৰ বিশেষ পাৰদৰ্শিতাৰে প্ৰদৰ্শন কৰা স্থানীয় কেইবাগৰাকী শিল্পীকো সামৰণি অনুষ্ঠানত সম্বৰ্ধনা জনোৱা হয় পাতাশিলত অনুষ্ঠিত হোৱা মঞ্চ বিহু প্ৰতিযোগিতাৰ আংশিক ফলাফল ঘোষণা সোমবাৰে হোৱা বিহু ৰাণী আৰু বিহুকুঁৱৰী প্ৰতিযোগিতাৰ ফলাফল ঘোষণা হৈছে সেই অনুসৰি লতাশিল বিহুৰ বিহুৰাণী কিতাপ দখল কৰিছে ধেমাজিৰ পাহাৰী বুঢ়াগোহাঁয়ে বিহুকুঁৱৰীৰ কিতাপ দখল কৰিছে ডিব্ৰুগড়ৰ ঋতুপৰ্ণা দাসে মঙলবাৰ তাঁত বিহুৰ দিনটো তেজপুৰ মহিলা সমিতিৰ মাজত ব্যাপক উৎসাহ বিহুৰ বতৰত এতিয়া মহিলা সমিতিৰ তাঁতশালেৰে জড়িত মহিলাসকলৰ গাত তত নাইকিয়া গামোচাকে ধৰি চাদৰ মেখেলা বৈ সম্পূৰ্ণ ব্যস্ত হৈ পৰিছে মহিলাসকল বঙাইগাঁৱৰ গান্ধী ময়দানত কেন্দ্ৰীয় ৰঙালী বিহু সন্মিলনীৰ উদ্যোগত আয়োজিত ৰঙালী বিহুৰ সাংস্কৃতিক সন্ধিয়া জুবিন গাৰ্গে পৰিৱেশন কৰিলে সুমধুৰ গীত জনপ্ৰিয় হাতৰপুৰাকীৰ গীত উপভোগ কৰিবলৈ গান্ধী ময়দানত সহস্ৰাধিক দৰ্শকৰ সমাগম ঘটে মুম্বাই চিটি এফ চিক 2-1 গ'লত পৰাস্ত কৰি মোহন বাগানে প্ৰথমবাৰৰ বাবে ইণ্ডিয়ান ছুপাৰ লীগ খিতাপ দখল কৰিলে মোহন বাগানে অভিলেখ সৃষ্টি কৰি 48 পইণ্টেৰে ছিজন 2 সমাপ্ত কৰাৰ বিপৰীতে মুম্বাইয়ে 47 পইণ্টেৰে দ্বিতীয় স্থানত আছে মঙ্গলবাৰৰ পৰা বন্ধ ভাৰত নেপাল সীমান্ত 72 ঘণ্টাৰ বাবে বন্ধ ৰখা হ'ব সীমান্তৰ চলাচল 19 এপ্ৰিলত উত্তৰাখণ্ডত ভূটান 3 দিনৰ বাবে চিল কৰা হৈছে উত্তৰাখণ্ড নেপাল সীমান্ত উত্তৰাখণ্ড প্ৰশাসনে জাৰি কৰিছে এছঅপি বলিউড ছুপাৰষ্টাৰ চলমান খানৰ বাসগৃহত গুলীচালনা কৰা 2 অভিযুক্ত গ্ৰেপ্তাৰ কৰা হৈছে বিকি গুপ্তা সাগৰ পালক গ্ৰেপ্তাৰ কৰিছে মুম্বাই ক্ৰাইম ব্ৰাঞ্চে গুজৰাটৰ ভুজৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে 2 অভিযুক্ত
Chhattisgarh Noxal Adhikrita Anchal Samuholo Helicopter Bhul Grahan Kari Dol Rauna 19 April Pratham Porjat Nirbachan Anushtito Hobo Noxal Adhikrita Anchal Bastarot Chhattisgarh Tinita Porjat Anushtito Hobo Nirbachan Patanjali Bibhandikor Bigyapanor Babe Uchchotom Nyayalayor Rohat Baba Ramdev Aru Acharya Balkrishna Punor Uchchotom Nyayalaye Nakoch Korile Patanjali Khema Prarthana Srinagar Daon Bhayankor Durghotona Jhelam Nodir Dubil Ekhon Jatri Bahi Naon Durghotonagrosto Naokhonot Asil Skulia Shikkharthi Ekporjonto Jatri Bahi Naon Durghotonat Sondhanin Hoa Choy Skulia Chhatro Chhatrir Mritote Udhar Korise Udhar Kari Dole Etiao Sondhanin Hoi Ase 10 Goraki Shikkharthi Ram Navami Upolokkhe Ram Mandirot Brihot Ayojon Bhaktor Babe Haju Prasad Diboraha Hongso Baba Trustor Torfor Pora Preron Kora Hobo Pray 111111ta Laru और यार लोगों ने खामोश हुआ जरूर रखो बात नमस्कार यार लोगों हमारे से नमः ना जाने यार लोगों के इलेक्शन के लिए वही चाहिए ना दीवी में चिरला ले उन्नर ना हो काची रंगा देखा रहा है एवरोप सारे गुट्टो पड़ने तो पड़े इस वजह को ना बहिवा करने उन्नर तो नहीं सो जुल्हात टिप्रुगोर Tipro Bag Bitonda Aru Honghator Mazot Rono Hinga Utizona Kong Kub Rastiti Hatali Botabon and again Porakundi Aditor Hute Rono Hinga Kibol News 18 Ahom Northeast. ভারতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল আগতে যদি পৰি আৰু আনগৰা